দেশৰ ৰাষ্ট্ৰীয় পতাকাক চৰম অবমাননা হৰুক্ষেত্ৰী সমবায় সমিতিৰ উত্তোলনত বিলম্ব দিনৰ 10 বজাত কৰিলে পতাকা উত্তোলন সমগ্র দেশতে আজি পালন কৰা হৈছে গণৰাজ্য দিৱস দেশৰ প্ৰধানমন্ত্ৰীৰ পৰা আদি কৰি সকলো মন্ত্রী বিষয়া আমুলাই ভাগ লৈছে গণৰাজ্য দিৱসত সকলো চৰকাৰী কাৰ্যালয়তে দেশৰ ত্ৰিৰংগা পতাকা উত্তোলন কৰা হয় কিন্তু বৰপেটা জিলাৰ বেলবাৰী বজাৰস্থিত হৰুক্ষেত্ৰী কোঅপাৰেটিভ এফপিঅৰ কাৰ্যালয়ত পতাকা উত্তোলনত বিলম্ব হোৱা দেখা গৈছে সভাপতি সবিন বৰ্মন সম্পাদক বিজুমণি পাঠক একাউণ্টেণ্ট মধুস্মিতা ডেকা সদস্য পঞ্চানন ডেকা খনীন্দ্ৰ বৰ্মন ভোগেশ্বৰনাথ অশ্বিনী বৰুৱা উপস্থিত থাকি পতাকা উত্তোলন কৰে দিনৰ 10 বজাত ৰাষ্ট্ৰীয় পতাকাক এইদৰে অপমান কৰা ঘটনাক লৈ হৰুক্ষেত্ৰী অঞ্চলত মিশ্ৰিত প্ৰতিক্ৰিয়াৰ সৃষ্টি হোৱা দেখা গৈছে বৰপেটাৰ পৰা নবনাথৰ ৰিপৰ্ট টিএনএল নিউজ